ছেপ্টেম্বৰ বা আগষ্টৰ মাহতে বীজবিলাক অংকুৰিত কৰি অক্টোবৰ মাহত ৰুবই পাব লাগে। অমিতা লগাইছে আৰু অমিতাবোৰ লাগি সম্পূৰ্ণ শেষ হোৱাৰ পাছতে তেওঁ এই জেগাখিনিত আম লাগিব। খুব প্ৰণালীবদ্ধভাৱে তেওঁ অমিতা, আম, তামোল, মেগনি গছ ৰোপণ কৰিছে। সময় অনুপাতে খেতিবিলাক কৰিব লাগিব, যেতিয়া তেতিয়া যধে মধ্যে নহয়। কিন্তু মই যোগান ধৰা যিখিনি উৎপাদিত সামগ্ৰী, তাৰ পৰা ৰাইজে কি ফলাফল পাইছে বা কেনেকুৱা সোৱাদ পাইছে, সেইটো খুব বেছিছে বেছি 10,000 টকা। আৰু সেই 10,000 টকা যি এবিঘা খেতি কৰি তাৰ পৰা ধৰি লোৱা একেবাৰে নাই বুলি ক'লেও 1,50,000 টকা পোৱা হ'ব। নমস্কাৰ দৰ্শক, মই পংকজ খনগৰ, আপোনালোকে চাই আছে কৃষি জাগৰণ অসম। দৰ্শকসকল, আজি মই উপস্থিত আছোঁ তিনিচুকীয়া জিলাৰ পেঙেৰিস্থিত ধনিয়াম চেতিয়াৰ কৃষি ভৱনত। তেওঁ কৃষি ভৱন আমি এখন অমিতাৰ বাৰী দেখিবলৈ পাইছোঁ। এই অমিতাৰ বাৰীখন আমি আপোনালোকক দেখুৱাবলৈ যত্ন কৰিম। তেওঁ কৃষকৰে কেনেকৈ অমিতা খেতি কৰিছে, কি কি জাতৰ অমিতা খেতি কৰিছে, আৰু আপোনালোকে দেখি থকা অমিতা, এজোপা অমিতাত কিমান কেজিকৈ অমিতা লাগিব পাৰে, আদি কথাবোৰ আমি কৃষক ধনিয়াম চেতিয়াৰ পৰা জানিবলৈ চেষ্টা কৰিম। তাৰ আগতে আমি আপোনালোকক এই গোটেই ফাৰ্মখনত কেনেকৈ অমিতা লাগিছে আৰু কৃষকগৰাকীয়ে কি কেনেকৈ এটা পুলিৰ পৰা এটা পুলি কিমান ডিষ্টেঞ্চ দিছে, এটা শাৰীৰ পৰা এটা শাৰীলৈ কিমান ডিষ্টেঞ্চ দিছে, আদি কথাবোৰ আমি জানিবলৈ চেষ্টা কৰিম। আৰু লগতে জানিবলৈ চেষ্টা কৰিম তেওঁ এই অমিতাবোৰ বিক্ৰী কৰে, কেনেকৈ বিক্ৰী কৰে আৰু কাক বিক্ৰী কৰে, তেওঁ বিক্ৰী কৰিবলৈ কেনেকুৱা ধৰণৰ পদক্ষেপ লৈছে, আদি কথাবোৰ আমি জানিবলৈ চেষ্টা কৰিম। তেওঁ খুব প্ৰণালীবদ্ধভাৱে এই খেতি কৰিছে। আপোনালোকে প্ৰথমে মন কৰক, তেওঁ কেৱল অমিতা খেতিয়েই নহয়, অমিতাৰ লগতে তেওঁ কি কৰিছে, আমৰ খেতি কৰিছে। তেওঁ প্ৰথমে অমিতা লগাইছে আৰু অমিতাবোৰ লাগি সম্পূৰ্ণ শেষ হোৱাৰ পাছতে তেওঁ এই জেগাখিনিত আম লাগিব। আৰু আমবিলাক ডাঙৰ হোৱাৰ পাছতে কি হ'ব, তেওঁ এই আপোনালোকে দেখিছে তামোল, এই তামোল গছবোৰ ডাঙৰ হ'ব, তামোল গছবোৰ গছত লাগিবলৈ ধৰিব আৰু তেওঁ তাৰ পৰা উপাৰ্জন কৰিব। আৰু তামোলৰ লগতে সমানে সমানে বাঢ়িব আপোনাৰ মেগনি গছ খুব এইবাৰ। আপোনালোকে আমি আমাৰ দৰ্শকসকলে সকলোৱে জানে সম্প্ৰতি অতি চৰ্চাত থকা এজোপা গছ, বহু মূল্যৱান গছ, বজাত এজোপা এই গছৰ এই কাঠৰ মূল্য বহুত বেছি। গতিকে তেওঁ সেই কথাটোৰ প্ৰতি লক্ষ্য ৰাখি তেওঁ প্ৰণালীবদ্ধভাৱে এই মিশ্ৰিত পদ্ধতিৰে তেওঁ অমিতা, আম, তামোল, মেগনি গছ ৰোপণ কৰিছে। প্ৰায় এটা কথা সোধে যে অমিতা কোন সময়ত কৰা হয়, কেনেকুৱা প্ৰজাতি ভাল হয়। অৱশ্যে মই বৰ বেছি প্ৰজাতিৰ বিষয়ে নাজানো। মই যিটো প্ৰজাতি অমিতা খেতি কৰিছোঁ সেইটো হ'ল স্বপ্না প্ৰজাতি, তাৰপিছতে ৰেডমেডি বুলিও এটা পায়। ৰেডমেডি আৰু স্বপ্না প্ৰজাতি এইখিনি হ'ল মোৰ স্বপ্না প্ৰজাতি। তাৰপিছতে এতিয়া ৰোৱাৰ সময়টো যদিহে ব্যৱসায়িক ভিত্তিত কৰা হয় তেতিয়াহ'লে ছেপ্টেম্বৰ বা আগষ্টৰ মাহতে বীজবিলাক অংকুৰিত কৰি অক্টোবৰ মাহত ৰুবই পাব লাগে, তেতিয়া দুই এটা ফুল এই সময়ত ফুলে। আৰু যদি তাকে নকৰি মে' মাহত যদি ৰোপণ কৰা হয় তেতিয়াহ'লে কি হয়, যিহেতু মে' জুন জুলাই সন্মুখত ভৰ বাৰিষা থাকে, গতিকে পুলিবোৰ যেতিয়া পানী সোমায়, অমিতা খেতিৰ কাৰণে অতিপাত পানী হ'লেও বেয়া, গতিকে লাভৰ বিপৰীতে লোকচান হোৱাৰ সম্ভাৱনা অধিক বুলিয়ে কৈছোঁ আৰু। আচলতে অক্টোবৰ মাহত ৰোপণ কৰাটো বা তেনেকৈ বীজ অংকুৰিত কৰাটো উপযুক্ত সময়, আৰু সেই কামখিনি কৰিবলৈ হ'লে এতিয়া যিহেতু মাৰ্চ মাহ বা ফেব্ৰুৱাৰী মাহত আমাৰ বৰষুণ কম হয়, গতিকে সেই সময়টোতে ভালদৰে মাটিখিনি চালনীয়ে চালি 50% মাটি 50% পচন সাৰ, লগতে ছাইটোও হেৰি কৰিব লাগে, মিহলি কৰি বস্তাত তেনেকুৱা সেইটো বীজবিলাক অংকুৰিত কৰিবৰ কাৰণে তেনেকুৱা ধৰণে ৰাখি থ'ব লাগে, যিহেতু আগষ্ট বা ছেপ্টেম্বৰ মাহত শুকান গোবৰ মাটি পোৱা নাযায়, যে তিতা মাটিত বা জৰুৰীকালীন হৈ প্ৰস্তুত কৰা নাৰ্চাৰীত পুলিবোৰ নষ্ট হৈ যায়। গতিকে এতিয়া তেনেকৈ 2-3 বস্তা বা তেনেকৈ যিমানখিনি প্ৰয়োজন হয় তেনেকৈ শুকুৱাই চালি ৰাখি থাকিব লাগে, আৰু ছেপ্টেম্বৰ অক্টোবৰ মাহত বীজবিলাক জাৰ্মিনেশ্যন কৰি বা অংকুৰিত কৰি অক্টোবৰ নৱেম্বৰ মাহত ৰোপণ কৰিব লাগে, আৰু সেইখিনি এতিয়াৰ পৰা উৎপাদন আৰম্ভ হ'ব, আৰু সেইখিনি বিক্ৰী কৰিব পৰা হ'ব প্ৰায় জুলাই আগষ্টৰ পৰা, এবছৰ বা 8 মাহত। হয় হয় হয়, আৰু তেতিয়া পকামিতে এখন ভাল বজাৰ পোৱা হয়, সদ্যহতে মই ফল হিচাপেহে বিক্ৰী কৰোঁ, কেঁচাটো তেনেকৈ মানে এটা পাচলি হিচাপে তেনেকৈ বিক্ৰী কৰা এজন হয়, ভাল এখন বজাৰ পোৱা হয়। আৰু যদিহে সেই অসময়ত কৰা হয়, মে' মাহত যদি পুলি ৰোপণ কৰা হয়, প্ৰায় এইটো সময়ত মোক কিছুমান ল'ৰাই সুধে যে দাদা এইটো সময়ত অমিতা খেতি কৰিব পাৰিম নেকি, যদিহে তেনেকৈ কৰা হয় মে' মাহত কৰাবোৰ সদ্যহতে জানুৱাৰী বা ফেব্ৰুৱাৰী সেই সময়টোত বিক্ৰী কৰিবৰ কাৰণে হয় কেঁচাকৈ হ'লেও, আৰু সেই সময়টোত বিভিন্ন ধৰণৰ আমাৰ ঋতুকালীন শস্যবিলাক যিহেতু শাক পাচলিবিলাক থাকেই, গতিকে অমিতা একেবাৰে বজাৰ নিম্নগামী হয়, সেইটোৱে আছিলে অমিতাৰ বিষয়ে। আপুনি মানে কি মাটিটোৰ বিষয়ে অকণমান কওক, তাৰপিছতে মাটিখিনি কেনেকৈ চহাই মেলি চহাই লৈছে বা সাৰ কি প্ৰয়োগ কৰিছে? হয় হয়, অঁ সেইটো ন, সেইটো হ'ল কি, মই যিহেতু অমিতা খেতি কৰিবৰ কাৰণে মাটিডৰা ভালদৰে চাফ কৰি ল'লে ভাল পায়, তাৰপিছত ড্ৰেইন ছিষ্টেম মই যে এইটো মানে নলা কৰি দিছোঁ আৰু খেতি কৰি দিছোঁ, হয় নাই? অঁ অঁ, আৰু তাত
ৰোৱা সময়টোত যিমানখিনি হয় বীজখিনি অংকুৰিত কৰাৰ পিছত পুলিখিনি যেনেদৰে প্ৰস্তুত হৈ থাকিব সেই সময়তে এই মেইন পথাৰখনো প্ৰস্তুত কৰিব লাগে, ড্ৰেইন মাৰিব লাগে, তাৰপিছতে যিখিনি পচন সাৰ বা গোবৰ ইয়াত ব্যৱহাৰ কৰা হ'ব সেইখিনি শুকুৱাই থাকিব। প্ৰত্যেকটো খুলিতে মানে যিটো খুলি বা গাত তাতে 4-5 কেজিকৈ দিলে ভাল হয় আৰু সেইখিনি দিয়াৰ পিছত পুলিটো ৰোপণ কৰিব লাগে আৰু পুলিটো গুৰি অংশটো ঢাকি দিব লাগে খেৰ যাবলৈ। আৰু যেতিয়া পুলিটো অকণমান ধৰি লওক এই এক্সাম্পল হিচাপে এই গছটো পুলিটো মানে 1 ফুটমান হ'ব লাগে, পুলিটো কিন্তু সৰুতে ৰুব লাগে, তাতকৈ সৰুতে ৰুব লাগে, বেছি লেংলেঙীয়া হ'লে অমিতাবোৰ ওপৰৰ পৰা লাগিব, যদি সেই সৰুতে ৰোৱা হয় তেতিয়াহ'লে একেবাৰে চাপৰ পৰা লাগিব। আৰু এটা কথা নিৰ্ভৰ কৰে পচন সাৰ যিমান ভালদৰে দিব পৰা হয় তেতিয়া তাৰ বৃদ্ধিটো ভাল হয়, চিবৃদ্ধি ভাল হয়। তাৰপিছতে আৰু এটা কথা কি ক'ম বুলি এইবোৰ মই প্ৰায় 7 ফুটমান কেজি ৰাখা তেনেকৈ দিব পাৰি। আৰু যিহেতু মই ইয়াত মিশ্ৰিত পদ্ধতিৰ কামবিলাক কৈছিলোঁ, মই মিশ্ৰিত কৃষি পদ্ধতিৰ বিষয়ে পৰৱৰ্তী সময়ত মই ক'ম বাৰু। যি কি নহওক যেতিয়া পুলিবিলাক মানে গছবিলাকত ফুল ফুলিবলৈ আৰম্ভ কৰিব, অমিতা লাগিবলৈ আৰম্ভ কৰিব, তেতিয়া আৰু এবাৰ সাৰ দিবলৈ, যিহেতু এইবিলাক হাইব্ৰিড প্ৰজাতি, ধাৰাবাহিকভাৱে যদি তেনেকুৱাকৈ বা মাজে সময়ে যদি সাৰ দিয়াটো নহয় তেতিয়াহ'লে সিহঁতে ধাৰাবাহিকভাৱে প্ৰডাকশ্যন নহয়। ৰোৱা সময়তে যিখিনি দিয়া হয় সেইখিনি দিয়ে যদি সামৰি থোৱা হয় তেতিয়াহ'লে কেইটামান অমিতা লাগিব আৰু ৰৈ থাকিব। কিন্তু যদি মাজতে 3 বাৰমান যদি দিয়া হয় ৰোৱা সময়টোত আৰু যেতিয়া লাগিবলৈ আৰম্ভ কৰিব তেতিয়া এবাৰ আৰু চিঙি চিঙা আগমুহূৰ্ততে তেতিয়া তেনেকুৱা পৰ্যায়ত যদি দিয়া হয় এজোপা গছত একেবাৰে নাই বুলি ক'লে এটা ছিজনত 40-60 কেজি পৰ্যন্ত দিব মানে এইজোপা অমিতা গছতে 50-60 কেজি। হয় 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 যিহেতু মোৰ অমিতাবোৰ ইমানৰ পৰাই লাগিছিলে কিন্তু আগৰ বেষ্টত মই যিখিনি লগাইছিলোঁ সেইখিনি বাৰু মাটিৰ পৰাই লাগিছিলে, তেনেকুৱা ধৰণে লাগিছিলে। আপোনাৰ এতিয়া আমি যিখিনি এইখিনি অমিতা দেখিছোঁ এই অমিতাখিনি কিমান হেৰি সেইখিনি কেই বছৰ অমিতা এইখিনি এবছৰ হৈছে মানে ৰাখিব পাৰি যিহেতু মই মিশ্ৰিত পদ্ধতিৰে কামবিলাক কৰিছোঁ সেইকাৰণে বাকীবোৰৰ কাৰণে কিছু অসুবিধা এটা দিব লাগিব। তাৰপিছত আৰু দাদা এইটো ক'লে আপুনি স্বপ্না প্ৰজাতি ক'লে নহয় জানো, স্বপ্না প্ৰজাতি এইটো মানে এই গোটেইখিনি আপোনাৰ স্বপ্না প্ৰজাতি গোটেইখিনি স্বপ্না প্ৰজাতি ইয়াত দুটা প্ৰজাতি ওলাই আকৌ এটা গুল হয় এটা মানে আপুনি এইবিলাক কিমান টকা কেজি বিক্ৰী কৰে এটা 20 টকা কেজি 20 টকা মানে মই আকৌ ভাবিছোঁ বেপাৰী নিবলৈ আহে নে এইবোৰ গাঁৱৰ ল'ৰাবিলাকে নাই এইখিনি যিহেতু জৈৱিকভাৱে কৰা হয় মানে কোনো মই জোৰাবই নোৱাৰোঁ, যিমান প্ৰয়োজন হয় সেইখিনি একেবাৰে জোৰাবই পৰা নাযায়। আৰু মানে বহু সময়ত আমাক বিভিন্নজনে সোধে যে মানে হয় খেতি কৰিলে কি হ'ব বা এই অমিতাখিনিৰ কথা ক'লোঁ, তেওঁলোকক আপুনি কি কি ক'ব? আৰু সেইসকলকতো মই সদায় এটা কথাই ক'ম যে যিহেতু কিছুমান সময় অনুপাতে খেতিবিলাক কৰিব লাগিব যেতিয়া তেতিয়া যধে মধ্যে নহয়। আৰু আজিৰ তাৰিখত তেন্তে মই এটা কথা কৈছিলোঁ মানুহে স্বাস্থ্যৰ প্ৰতি যথেষ্টখিনি সজাগ সচেতন হৈছে, গতিকে মই জৈৱিক কৈছোঁ মই ৰাসায়নিক কৈছোঁ সেইটো ডাঙৰ কথা নহয়, কিন্তু মই যোগান ধৰা যিখিনি উৎপাদিত সামগ্ৰী তাৰ পৰা ৰাইজে কি ফলাফল পাইছে বা কেনেকুৱা সোৱাদ পাইছে সেইটোৰ ওপৰত নিৰ্ভৰ কৰিব। যদিহে ভাল পায় নিশ্চয় বিচাৰিবই আৰু ভাল পাবলৈ হ'লে সেইটো সঁচা অৰ্থত জৈৱিকভাৱে কৰিবই লাগিব, মানে সেইটো মিছাকৈ ক'লে নহ'ব। মই ৰাসায়নিকভাৱে কৰি যদি জৈৱিকভাৱে কৰিছোঁ বুলি যদি কয় যদি জিভাত যদি বেলেগ টেঙা মেবা বেছি থাকে থাকে সেইটোৱে কথা। ঠিক আছে, আমাৰ কথাটো এই কথাটো আমাৰ যিসকলে মানে কৃষিৰ প্ৰতি আগ্ৰহী বা কৃষিকৰ খেতি কৰিব বিচাৰে তেওঁলোকে মন কৰিব আৰু দাদা লাভজনক দুৰ্ভাৱে মানে এটা কৃষি হিচাপে অমিতা খেতি কেনেকুৱা ধৰণৰ আমি সন্দেহে কৰিব পৰা হয়। যিহেতু এটা কথা মই প্ৰায় কৈ থাকোঁ যে আমি বিভিন্ন সময়ত কৃষি কৰ্ম কৰোঁ হয় কিন্তু দেখাক দেখি কিছুমান কবি বা তেনেকুৱা অন্যান্য মূলা বা যিটো নেকি এবাৰ ছিঙি বিক্ৰী কৰি দিয়া হয় তাৰপিছত আৰু তেনেকুৱা শেষ হৈ যায়, যাৰ ফলস্বৰূপে আমি মাটিত চাহ কৰা যিখিনি খৰচ হয় সেইখিনি বিনিময়খিনিয়ে নাপাওঁ। কিন্তু এনেকুৱা কিছুমান খেতি আছে যেনেকৈ বেঙেনা হওক জলকীয়া হওক বা বিলাহীটো তেনেকৈ বেয়া নহয়, কবিতকৈ ভালেই। তাৰপিছতে এই অমিতা খেতিটো যিহেতু 2 বছৰ বা 3 বছৰ পৰ্যন্ত চলাই দিব পাৰে গতিকে এটা অটমেটিক ধুনীয়াকৈ এটা মানে উপাৰ্জনৰ হেৰি এটা আহি থাকে। তাৰপৰা শেষত আৰু এটা শেষত এটা প্ৰশ্ন সুধিছোঁ, অমিতাখিনি আপুনি পুলি ৰোপণৰ পৰা
পুলি মানে অমিতা লগালে এনেকুৱা অমিতা সেইটো খুব বেছিছে বেছি 10,000 টকা। যদি জেৰুৱা এখন দিবলগীয়া হয় তেতিয়া বেলেগ কথা, কিন্তু মাটি চাফ কৰাৰ পৰা পুলি হেৰি কৰালৈকে মানে 10,000 টকা লাগে। আৰু সেই 10,000 টকা দিলে আগ্রহী হবল কথা মনে আছে দাদা আমার।